Namaskar, Apuni chai ase duporor songbad moi Jayanta Madhav Goswami. Khunitpurat Mukhyamantri Dr. Himanta Biswa Sarma, 34 koti taka prakalpor udbodhon aru adharshila sthapon. Nodwar onchalot notun prakalpor udbodhon, Tezpur sarkari ain mahabidyalay udbodhon, Sokighatot 16 koti taka byaye nirman ain mahabidyalay. Muktijuddha Bhumidhar Bordoloi Smoroni Stadium udbodhon, Khunitpuror Malor gawat 10 koti taka byaye nirman kora hoise. Triskhon bisona jukto homohiya swasthya kendra udbodhon, 6 koti taka byaye sapekhe adorsh chikitsalayon nirman kora hoise. ইফালে সটিয়াত 1 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ করা হৈছে নাট্যমঞ্চ নতুন সাহ জনজাতি আদিবাসী ছাত্রী নিবাসৰ আধাৰশিলা জামুগুৰি হাতত 88 লাখ টকা ব্যয় সাপেক্ষে নির্মাণ হ'ব ছাত্রী নিবাস কেবাটাও কাৰ্যসূচীৰে খুনিতপুৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা 34 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰি গৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নদুৱাৰ অঞ্চলত নতুন প্ৰকল্পৰ উদ্বোধন কৰা হৈছে তেজপুৰ চৰকাৰী আইন মহাবিদ্যালয় উদ্বোধন কৰে সকিঘাটত 16 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে আইন মহাবিদ্যালয়খন মুক্তিযোদ্ধা ভূমিধৰ বৰদলৈ স্মৰণি ষ্টেডিয়াম উদ্বোধন কৰে খুনিতপুৰৰ মালৰগাঁৱত 10 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা হৈছে ষ্টেডিয়ামখন ইফালে ত্ৰিশখন বিছনাযুক্ত সমূহীয়া স্বাস্থ্য কেন্দ্ৰ উদ্বোধন 6 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে আদৰ্শ চিকিৎসালয়খন সটিয়াত 1 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা নাট্যমঞ্চ নতুন সাহ জনজাতি আদিবাসী ছাত্রী নিবাসৰ আধাৰশিলা স্থাপন কৰে জামুগুৰি হাতত 88 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব ছাত্রী নিবাস আৰু দুপৰৰ সংবাদত জনাইছো এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছে কোনটো সমষ্টিত দিব কাক প্ৰাৰ্থিত্ব ইতিমধ্যে নিউজ 18ৰ হাতত পৰিছে এই 14টা সমষ্টিৰ কংগ্ৰেছ মিত্ৰজোঁটৰ সম্ভাব্য প্ৰাৰ্থী তালিকা এই পৰ্যন্ত এইকেজন প্ৰাৰ্থীকে 14টা সমষ্টিৰ প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি ব্যাপক চৰ্চা চলিছে নিউজ 18ৰ হাতত অহা এই সম্ভাব্য প্ৰাৰ্থী তালিকা হ'ল ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈৰ নাম চৰ্চাত যোৰহাটত দেৱব্ৰত শইকীয়া কাজিৰঙাত ৰজলীনা তিৰ্কি নগাঁৱত গৌৰৱ গগৈ গুৱাহাটীত ভৱেন চৌধুৰী দৰং ওদালগুৰিত মাধৱ ৰাজবংশী লখিমপুৰত উদয় শংকৰ হাজৰিকা অথবা ৰাণী নৰহ কোকৰাঝাৰত প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ইংলেং বৰপেটাত প্ৰদ্যুৎ বৰদলৈ ধুবুৰীত ৰকিবুল হুছেইন কৰিমগঞ্জত হাফিজ ৰশিদ আহমেদ জুবেইৰ আলম তেজপুৰত ত্ৰিপুণ বৰা অথবা পৱন সিংঘাটোৱাৰ শিলচৰ সমষ্টিটোত তৃণমূল কংগ্ৰেছক এৰি দিয়াৰ সম্ভাৱনা আছে যদিও এই মুহূৰ্তলৈকে প্ৰাৰ্থী চূড়ান্ত হোৱা নাই উল্লেখযোগ্য যে 14টা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব 11জন আৰু মিত্ৰজোঁটক এৰি দিয়া হ'ব 3টা সমষ্টি ইয়াৰ নিউজ 18ৰ হাতত সম্ভাৱ্য প্ৰাৰ্থী তালিকা আমি দেখুৱাইছোঁ আপোনাক টেলিভিছন স্ক্ৰীণত 14টা সমষ্টিত 11টাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু 3টা সমষ্টি মিত্ৰজোঁটৰ দলক এৰি দিয়াৰ কথা এই মুহূৰ্তত চৰ্চা চলিছে আগন্তুক নিৰ্বাচনত কংগ্ৰেছে কোনটো সমষ্টিত কাক প্ৰাৰ্থিত্ব দিব নিউজ 18ৰ হাতত এয়া এক্সক্লুচিভ তালিকা মিত্ৰজোঁটৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত এই পৰ্যন্ত 14টা সমষ্টিত প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি চৰ্চা চলিছে বিশেষকৈ ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ যোৰহাটত দেৱব্ৰত শইকীয়া কাজিৰঙাত ৰজলীনা তিৰ্কি নগাঁৱত গৌৰৱ গগৈ গুৱাহাটীত ভৱেন চৌধুৰী দৰং ওদালগুৰিত মাধৱ ৰাজবংশী লখিমপুৰত উদয় শংকৰ হাজৰিকা অথবা ৰাণী নৰহ কোকৰাঝাৰত প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ইংলেং বৰপেটাত প্ৰদ্যুৎ বৰদলৈ ধুবুৰীত ৰকিবুল হুছেইন করিমগঞ্জত হাফিজ রশিদ আহমেদ অথবা জুবের আলম তেজপুরত ত্রিপুণ বরা অথবা পবন সিংঘাটোয়ার শিলচর সমষ্টিটো তৃণমূল কংগ্রেসক এরি দিয়ার সম্ভাবনা আছে যদিও এই মুহূর্তলৈকে প্রার্থী চূড়ান্ত হওয়া নাই উল্লেখযোগ্য যে 14টা সমষ্টিত কংগ্রেসের প্রার্থী 11জন আর মিত্রজোঁটক এরি দিয়া হব 3টা সমষ্টি আর এই তালিকাখনে যথেষ্টখিনি তাৎপর্য বহন করেছে সমগ্র দেশজুৰি 28টাকৈ বিৰোধী দল একত্ৰিত হৈ ইণ্ডিয়া জোটবন্ধন গঠন কৰা হৈছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা এই ন্যায় যাত্ৰাৰ পাছত এনেকুৱা এখন তালিকাক লৈ এতিয়া চৰ্চা চলিছে ইতিমধ্যে অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই উল্লেখ কৰিছিল যে বুজাপৰাৰ মাধ্যমেৰে মিত্ৰ দলৰ সৈতে আসনৰ ভাগ বাটোৱাৰা কৰা হ'ব আৰু সেই মৰ্মে 14টা সমষ্টিৰ 11টাতে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে আৰু বাকী 3টা সমষ্টি এৰি দিয়া হ'ব মিত্ৰ দলক মিত্ৰ দলৰ ভিতৰত তৃণমূল কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ নাম এই মুহূৰ্তত চৰ্চালৈ আহিছে
আমার জ্যেষ্ঠ সাংবাদিক অসীম বৰা সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো নিউজ ৰুমৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি এই মুহূৰ্তত আগবঢ়াম অসীম সংযুক্ত হৈছো আপোনাৰ সৈতে বিগ ব্ৰেকিং নিউজ নিউজ 18 ৰ হাতৰ এই সম্ভাব্য তালিকা যত 14 টা সমষ্টিৰ 11 টা কংগ্ৰেছ আৰু বাকী 3 টা এৰি দিয়া হ'ব মিত্ৰ দলক সবিশেষ আপোনাৰ পৰা জানি অসীম হয় জয়ন্ত আজি পুৱাৰ ভাগৰ পৰা এই তালিকাখন লৈ ব্যাপক চৰ্চা হৈছে কংগ্ৰেছৰ বাহিৰে ভিতৰে যদিও এই মুহূৰ্তলৈকে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব বা এআইচিচিৰ পৰা কোনো ধৰণৰ স্পষ্টীকৰণ বা কোনো ধৰণৰ তথ্য জনোৱা হোৱা নাই কিন্তু এই তালিকাখনক লৈ এটা ব্যাপক চৰ্চা হৈছে আৰু সকলোৱে এইখনেই সম্ভাব্য তালিকা বুলি মত প্ৰকাশ কৰিছে হয়তো দুই এটা সময়ত দুই এজন প্ৰাৰ্থীৰ নাম হয়তো ক'ৰবাত সালসলনি হ'ব পাৰে কিন্তু এই মুহূৰ্তলৈকে এইখিনিয়ে চৰ্চা চলিছে ইয়াৰ আগতেও বহুত সময় চৰ্চা চলিছে যে ডিব্ৰুগড়ত লুইনজ্যোতি গগৈ মানে মিত্ৰজোঁটৰ লুইনজ্যোতি গগৈক হয়তো এ জে পিৰ লুইনজ্যোতি গগৈ প্ৰাৰ্থিত্ব দিয়া হ'ব পাৰে কিন্তু যোৰহাট সমষ্টিত নতুনকৈ চৰ্চাত নাম আহিছে দেৱব্ৰত শইকীয়াৰ নাম ইয়াৰ আগতে যোৰহাটত কোনোবা সময়ত অখিল গগৈৰ নামো উৎসাহিত হৈছিল কোনোবা সময়ত গৌৰৱ গগৈৰ নামো উৎসাহিত হৈছিল কিন্তু এই মুহূৰ্তত যিখন তালিকাক লৈ খুব চৰ্চা হৈছে সেই তালিকা মৰ্মে যোৰহাটত আচলতে দেৱব্ৰত শইকীয়া বৰ্তমান বিৰোধী নেতা দেৱব্ৰত শইকীয়া প্ৰাৰ্থিত্ব পাব পাৰে তেনেদৰে কাজিৰঙাত ৰোজলিনা তিৰ্কী নগাঁৱত গৌৰৱ গগৈ ইয়াৰ আগতেও চৰ্চা হৈছে নগাঁৱত গৌৰৱ গগৈ প্ৰাৰ্থিত্ব পাব পাৰে প্ৰদ্যুৎ বৰদলৈক হয়তো বঞ্চিত কৰা হ'ব পাৰে বা প্ৰদ্যুৎ বৰদলৈক কাজিৰঙা সমষ্টিত দিয়া হ'ব পাৰে বুলি চৰ্চা চলিছিল কিন্তু এই মুহূৰ্তত যিখিনি চৰ্চা চলিছে বা যিটো তালিকা আমাৰ হাতত পৰিছেই তাত নগাঁও সমষ্টিটোত বৰ্তমান কলিয়াবৰ সাংসদ গৌৰৱ গগৈ প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা আছে গুৱাহাটীত এটা গুৰুত্বপূৰ্ণ তথ্য আহিছে যে গুৱাহাটীত যদি কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দি আহিছে যোৱাবাৰ মীৰা বৰঠাকুৰে গুৱাহাটীৰ পৰা কংগ্ৰেছ প্ৰাৰ্থী হিচাপে কেণ্ডিডেট আগবঢ়াইছিল কিন্তু এইবাৰ গুৱাহাটী সমষ্টিটো আপক এই দিয়া চৰ্চা চলিছে মিত্ৰজোঁটৰ প্ৰাৰ্থী আপৰ কেণ্ডিডেট হ'ব পাৰে তাত নাম আহিছে যে আপৰ অসম ৰাজ্যিকৰ সভাপতি ভৱেন চৌধুৰীৰ নাম উচ্চাৰিত হৈছে তেনেকৈ দৰং ওদালগুৰি সমষ্টিটোত পূৰ্বৰ কংগ্ৰেছী সাংসদ মাধৱ ৰাজমুখীৰ নাম আহিছে লখিমপুৰত উদয় শংকৰ হাজৰিকা আৰু ৰাণী নৰহৰ নাম আহিছে কোকৰাঝাৰত প্ৰবীণ বড়ো কাৰ্বি আংলঙত জয়ৰাম ৰিংৰে বৰপেটাত প্ৰদ্যুৎ বুলি নাম আহিছে এইটো তাৎপৰ্যপূৰ্ণ কথা যে নগাঁও সমষ্টিৰ পৰা নি বৰপেটা সমষ্টিত প্ৰদ্যুৎ বুলি প্ৰাৰ্থিত্ব দিব পাৰে বুলি এনেকুৱা ধৰণৰ চৰ্চা চলিছে বা এনেকুৱা ধৰণৰ কিন্তু অসীম অত্যন্ত গুৰুত্বপূৰ্ণ নগাঁও বৰপেটাৰ কথা আমি পাতিম অসীম আমি নগাঁও বৰপেটাৰ কথা পাতিম নগাঁৱত চাৰিগৰাকীকৈ হাই প্ৰফাইল ব্যক্তিয়ে মনোনয়ন পত্ৰ দাখিল কৰিছিল নগাঁও সমষ্টি বিচাৰি আৰু তাৰ ভিতৰত গৌৰৱ গগৈ নামটো প্ৰায় চূড়ান্ত হ'ব পাৰে তাকে লৈ এতিয়া চৰ্চা চলিছে কিন্তু অসীম আব্দুল খালেকৰ নাম কিন্তু এই তালিকাত নোসোমাল বৰপেটাত প্ৰদ্যুৎ বৰদলৈৰ নাম সেই অন্তৰ্ভুক্ত কৰা হ'ল বা সম্ভাৱ্য তালিকাত প্ৰদ্যুৎ বৰদলৈক দিয়া হৈছে বৰপেটা সমষ্টি হয় এই কথাটো এটা ৰাজনীতি ইয়াত জড়িত হৈ আছে যে এই মুহূৰ্তত প্ৰদ্যুৎ বৰদলৈ নগাঁও পানী বৰপেটাত নামটো অন্তৰ্ভুক্ত কৰা হৈছে কিন্তু তাত যিহেতু আব্দুল খালেক ছিটিং এম পি গতিকে আব্দুল খালেক কেতিয়াও বঞ্চিত কৰা নহ'ব কাৰণ আৰু প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ পৰা গৈ কেতিয়াও বৰপেটাত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নেখেলিব বা তেওঁ অসন্তুষ্ট প্ৰকাশ কৰি নেখেলাৰ সিদ্ধান্ত ল'ব আৰু তেতিয়াই তাত হয়তো আব্দুল খালেকৰ নামটো আহিব আব্দুল খালেকক তাত ৰাখিয়ে থোৱা হৈছে কিন্তু যিহেতু এই মুহূৰ্তত যদি বৰদ্যুৎ বৰদলৈ নামটো ক'তো নাথাকে নগাঁও সমষ্টিৰ পিছত যদি ক'তো দিয়া নাযায় তেনেহ'লে প্ৰদ্যুৎ বৰদলৈ অসন্তুষ্ট হ'ব পাৰে বা তেওঁ মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি দিলে আকৌ কংগ্ৰেছৰ ক্ষতি সাধন হ'ব পাৰে সেইকাৰণে হয়তো প্ৰদ্যুৎ বৰদলৈ বৰপেটাত নামটো দি থোৱা হৈছে আৰু বৰপেটাত তেওঁ যেতিয়া নেখেলাৰ সিদ্ধান্ত ল'ব বা তেনেকুৱা ধৰণৰ কথাই আহিব তেতিয়া আব্দুল খালেক তাত থাকিবই আব্দুল খালেকে প্ৰাৰ্থিত্ব দিয়া হ'ব গতিকে এই তালিকাখন বনোৱাৰ ক্ষেত্ৰত বা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কিছু ৰাজনৈতিক কৌশল অৱলম্বন কৰিছে যদি সঁচাকৈ তালিকাখন কংগ্ৰেছে এনেদৰে যদি আৰু এমাহৰ পিছত ইমপ্লিমেণ্ট কৰে বা এনেধৰণে প্ৰাৰ্থিত্ব দিয়ে কিন্তু এই মুহূৰ্তত কিন্তু এইটো চৰ্চা হৈছে যে ৰকিবুল হুছেইনো ধুবুৰীত প্ৰাৰ্থিত্ব দাবীদাৰ হৈছে বা তেওঁৰ নাম আহিছে কাৰণ ৰকিবুল হুছেইনে নগাঁও সমষ্টিটোত 1,00,000 টকা দি মনোনয়ন এপ্লিকেশ্যন দাখিল কৰিছিল কিন্তু সেই ৰকিবুল হুছেইনৰ নাম কিন্তু এতিয়া ধুবুৰীত আহিছে জয়ন্ত নিশ্চয় কেইবাটাও দিশৰ পৰা অত্যন্ত গুৰুত্বপূৰ্ণ কিন্তু এতিয়া প্ৰদ্যুৎ বৰদলৈ বৰপেটাত যাবনে নাই সেয়া এটা কিন্তু ডাঙৰ প্ৰশ্ন এনেকুৱা ধৰণৰ খুব অসন্তুষ্টি কেন্দ্ৰ কৰিয়ে প্ৰদ্যুৎ বৰদলৈও কংগ্ৰেছ ত্যাগ কৰিব পাৰে বুলি বিভিন্ন ধৰণৰ ঘুনুঘানাকৈ খবৰ ওলাই আছিল গতিকে তেনেস্থলত কেনেকুৱা ধৰণৰ স্থিতি গ্ৰহণ কৰিব পাৰে প্ৰদ্যুৎ বৰদলৈক যদি সঁচাকৈয়ে বৰপেটাত প্ৰাৰ্থিত্ব দিয়া হয় হয় জয়ন্ত বৰপেটাত যদি প্ৰদ্যুৎ বৰদলৈক প্ৰাৰ্থিত্ব দিয়া হয় তেনেহ'লে প্ৰদ্যুৎ বৰদলৈ যিহেতু এইবিলাক প্ৰদ্যুৎ বৰদলৈ কাৰণে অচিনাকি সমষ্টি আৰু সেই সমষ্টিবিলাক অতি সংখ্যালঘু প্ৰধান সমষ্টি তাত আচলতে মুছলমান প্ৰাৰ্থিত্বই তাত গুৰুত্ব লাভ কৰে বা তেওঁলোকে ভোট লাভ কৰে কিন্তু প্ৰদ্যুৎ বৰদলৈ যিহেতু সেই সমষ্টিত কোনো ধৰণৰ ভেটি নাই কোনো ধৰণৰ ভিত্তি নাই বা কোনো ধৰণৰ দলীয় কৰ্মী নেতাৰ লগতো তেনেকুৱা ধৰণৰ ঘনিষ্ঠ সম্পৰ্ক নাই গতিকে প্ৰদ্যুৎ বৰদলৈ তাৰপৰা জয়ী হোৱাটো ইমান সহজ নহ'ব আৰু যদি প্ৰদ্যুৎ বৰদলৈক তাত প্ৰাৰ্থিত্ব দিয়ে তেনেহ'লে কংগ্ৰেছৰ তাত ক্ষতি বেছি সন্মুখীন হ'ব সেই সমষ্টিটো UIDF হাতলৈ গুচি যোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে কিন্তু মই যিটো ভাবিছোঁ যে প্ৰদ্যুৎ বৰদলৈ যিহেতু নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব নাপাব বা নিদিব কাৰণ গৌৰৱ গগৈ বেছি দাবীদাৰ আৰু নগাঁও সমষ্টিটো কংগ্ৰেছৰ বাবে অতি সুৰক্ষিত সমষ্টি আৰু সেই কথাটো স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও স্বীকাৰ কৰিছে যে নগাঁও সমষ্টিটো কংগ্ৰেছৰ সমষ্টি কংগ্ৰেছৰ মানে সুৰক্ষিত গতিকে সেই সুৰক্ষিত সমষ্টিৰ পৰাই আচলতে কংগ্ৰেছে
গৌরব গগৈ নিকাই নিব খুঁজিছে, কারণ গৌরব গগৈ এ আই সি সির বেশি প্রয়োজন, দিল্লিত প্রয়োজন আছে। গতি বৈদ্যুৎ বৈদ্যুতক হয়তো সন্তুষ্ট করে রাখবলে হয়তো বরপেটাত অফার করব পারে, কিন্তু যদি বরপেটাত যদি অফার করে, বরপেটাত যদি বৈদ্যুৎ বৈদ্যুতের প্রার্থিত্ব দিয়ে তাহলে আব্দুল খালেকর একটা বিপদ হব পারে। গতি মানে ভাবো যে বৈদ্যুৎ বৈদ্যুতক হয়তো হাইকমান্ডে পরবর্তী পর্যায়ে বেলেগ দায়িত্ব দিব পারে বা বেলেগ সম্পর্ক চিন্তা করব পারে, কিন্তু এই মুহূর্তে কিন্তু একটা সাইডলাইন করার রাজনীতি ইয়াত অন্তর্ভুক্ত হয়ে থাকিব পারে এই তালিকাখনক লৈ এনেকুৱা ধরনের সম্ভাব্য এই মুহূর্তে সম্মুখলৈ আহিছে। অসীম, ধন্যবাদ জ্ঞাপন করছো এই সম্ভাব্য প্রার্থী তালিকা সন্দর্ভত এই বিশ্লেষণ আগবঢ়ালে যথেষ্ট তাৎপর্য বহন করেছে। রজনীনা তিৰ্কি কাজিরঙা সমষ্টির পৰা রজনীনা তিৰ্কিক প্রার্থিত্ব দিয়া হব পাৰে। চাহ জনগোষ্ঠীয় ভোটার সমূহক লক্ষ্য করে বা ভোটক কেন্দ্র করে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্রহণ করার কথাও ইতিমধ্যে চর্চিত হৈ আহিছে, আৰু যাৰ বাবে কাজিরঙা সমষ্টিত রজনীনা তিৰ্কিৰ নাম অন্তর্ভুক্ত হৈছে, আৰু গুৱাহাটীত আপৰ নেতা ভবেন চৌধুৰীৰ নাম এই মুহূৰ্তত অন্তর্ভুক্ত হৈছে। রাজ্য রাজনীতির আন একটা বিগ ব্রেকিং নিউজ, কাইলৈ বিজেপি যোগদান নকরে বিস্মিতা গগৈয়ে। নিউজ এইটিনক জানালে বিস্মিতা গগৈয়ে বিজেপি যোগদান করব বলে উলওয়া বাতরি খণ্ডন বিস্মিতা গগৈ। এই মুহূর্তের বিগ ব্রেকিং নিউজ জানাইছো, কাইলৈ বিজেপি যোগদান নকরে বিস্মিতা গগৈ। খুমটাই সমষ্টির প্রাক্তন বিধায়িকা তথা প্রাক্তন সাংস্কৃতিক মন্ত্রী বিস্মিতা গগৈ বিজেপিত যোগদান করব বলে তোলপার লাগিছিল, আর এই সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে নিউজ এইটিনক জানাইছে বিস্মিতা গগৈ। বিজেপিত যোগদান করব বলে উলওয়া বাতরি খণ্ডন করেছে বিস্মিতা গগৈ, আর কাইলৈ বিজেপিত যোগদান নকরার কথা উল্লেখ করেছে প্রাক্তন মন্ত্রীগুলি। বিস্মিতা গগৈ, অঙ্কিতা দত্ত, প্রভাবশালী দুইগী কংগ্রেস নেত্রী, কংগ্রেস ত্যাগ করে বিজেপিত যোগদান করার খবর উলাইছিল, যথেষ্ট গুরুত্ব বহন করেছিল এই খবরটে। ঘনুঘনাক ইয়ার পূর্বে বহু খবর উলাই আহিছিল বিস্মিতা গগৈক লৈ, আর অবশেষত এই খবর আহিছিল যে বিস্মিতা গগৈ আর অঙ্কিতা দত্ত দুয়োগৰাকীয়েই হাত এৰি পদুম ধরবর সাজু হয়েছে, প্রস্তুতি চলাইছে। এই খবরে রাজ্য রাজনীতি গরম করে তুলি থাকার সময়তে এইবার নিউজ এইটিন অসম নর্থ ইষ্টৰ সন্মুখত প্রতিক্রিয়া প্রকাশ করে বিস্মিতা গগৈয়ে কৈছে যে কাইলৈ তেওঁ বিজেপিত যোগদান নকরে, আর এই বাতরি খণ্ডন করেছে বিস্মিতা গগৈয়ে। বিজেপিত যোগদান করব বলে উলওয়া বাতরি খণ্ডন করেছে, নৎসাত করেছে বিস্মিতা গগৈয়ে। খুমটাই সমষ্টির প্রাক্তন বিধায়িকা, প্রাক্তন সাংস্কৃতিক মন্ত্রী, 2015 সনত তরুণ গগৈ কার্যকালত সাংস্কৃতিক বিভাগের দায়িত্ব গ্রহণ করেছিল, এবছরের বাবে মন্ত্রিত্বর বাবদ আছিল। মহিলা কংগ্রেসের সাধারণ সম্পাদকরও দায়িত্ব অর্পণ করা হয়েছিল বিস্মিতা গগৈ। এইগারী শক্তিশালী তথা প্রভাবশালী কংগ্রেসিয়ে বিজেপি যোগদান করার খবর উলাইছিল, আর কাইলৈ বিজেপির মহাযোগদান সভা অনুষ্ঠিত হব রাজ্যিক বিজেপির মুখ্য কার্যালয়ত, আর তাতেই বিস্মিতা গগৈ আর অঙ্কিতা দত্তর যোগদানের খবর উলাইছিল, কিন্তু এই খবর নৎসাত করেছে বিস্মিতা গগৈ। ডাঙর খবর এইখানে মুহূর্তে নিউজ এইটিনক জানাইছে এই খবর, এই কথা বিস্মিতা গগৈ। ইতিমধ্যে বিস্মিতা গগৈয়ে কিছু প্রকারে কংগ্রেসের বিরুদ্ধে বিষুদ্গার প্রকাশ করা পরিলক্ষিত হয়েছিল। আমার নিউজ এইটিন অসম নর্থ ইষ্টৰ কেইবাটাও অনুষ্ঠানত বিস্মিতা গগৈয়ে প্রতিক্রিয়া প্রকাশ করেছিল, বিশেষকৈ আমার ডেপুটি এডিটর নিলয় ভট্টাচার্যর পলিটিক্যাল পাকঘরতো প্রতিক্রিয়া প্রকাশ করেছিল যে কংগ্রেসত নিজের মত রাখিব পৰা পরিবেশ আজিকালি নাই, এনে ধরনের কিছু বিষুদ্গার প্রকাশ করা পরিলক্ষিত হয়েছিল বিস্মিতা গগৈক। কিন্তু শেহতীয়াকৈ বিস্মিতা গগৈক লৈ উলওয়া এই বাতরি নৎসাত করেছে নিজেই নিউজ এইটিনের সঙ্গে হওয়া কথোপকথনত বিস্মিতা গগৈয়ে সেই প্রতিক্রিয়া প্রকাশ করেছে, আমি সেই প্রতিক্রিয়াও আগবাম। বিস্মিতা গগৈয়ে এই বাতরি সন্দর্ভত কেনেদরে প্রতিক্রিয়া প্রকাশ করেছে আমি সেই মন্তব্য কিছু সময় পিছতেই আগবাম। অঙ্কিতা দত্ত, ন্যায় নাপায় অঙ্কিতা দত্তই বিজেপিত যোগদান করবলৈ উলাইছে এই খবর আহিছে, কারণ অঙ্কিতা দত্তই রাহুল গান্ধীর ন্যায় বিচারি ন্যায়যুদ্ধ করেছিল আমগুড়িত। রাহুল গান্ধীর ন্যায় যাত্রার সময় আত্মবিশ্বাসেরে অপেক্ষা করে আছিল অঙ্কিতা দত্ত যে রাহুল গান্ধীয়ে ন্যায় প্রদান করব অঙ্কিতা দত্তক। শ্রীনিবাস বিভিক পদরপরা অব্যাহতি দিয়া হব, পদত্যাগ প্রত্যাহার করে পুনের অন্তর্ভুক্তি করব অঙ্কিতা দত্তক কংগ্রেসত, সেই আশারেই অপেক্ষা করে আছিল রাহুল গান্ধীলৈ। কিন্তু রাহুলে যেতিয়া ন্যায় নিদিলে, রাহুলে যেতিয়া অঙ্কিতার লগত অন্যায় করলে, আর সেইবাবেই এই অন্যায়ের পরিপ্রেক্ষিত বিজেপির যোগদানের কথা সন্মুখলৈ আহিছে।
আৰু তাৰ ভিতৰত আমি জনাইছো ডাঙৰ খবৰ বিস্মিতা গগৈয়ে এই খবৰ নচ্ছাত কৰিছে বিজেপি যোগদান কৰিবলৈ উলা বাতৰি খণ্ডন কৰিছে বিস্মিতা গগৈয়ে কাইলৈ যোগদান নকৰে বিজেপিত অংকিতা বিস্মিতা গগৈয়ে এই খবৰ এইখিনি মুহূৰ্তত আমাৰ হাতলৈ আহিছে নিউজ 18ক জনাইছে বিস্মিতা গগৈয়ে নিউজৰুমত আছে আমাৰ ডেপুটি এডিটৰ নীল ভট্টাচাৰ্য সংযুক্ত হৈছো পুনপটিয়া সম্প্ৰচাৰত নীল বিগ ব্ৰেকিং নিউজ নিউজ 18ক বিস্মিতা গগৈয়ে জনাইছে যে তেওঁ কাইলৈ যোগদান নকৰে বিজেপিত খণ্ডন কৰিছে এই বাতৰি এই খবৰ হয় জয়ন্ত কালিৰ পৰাই যি চৰ্চালৈ আহিছিলে যে বিস্মিতা গগৈ খুমটাইৰ প্ৰাক্তন বিধায়ক আৰু মন্ত্ৰী কংগ্ৰেছৰ যে বিজেপিলৈ বিজেপিত যোগদান কৰিব লগতে অংকিতা দত্তই যোগদান কৰিব যদিও অংকিতা দত্তই সদৰি কৰিছিলে কালিয়েই যে 28 তাৰিখে বিজেপিত যোগদান কৰিব গুৱাহাটীত কিন্তু বিস্মিতা গগৈৰ সৈতে আমাৰ এক টেলিফোনিক কনভাৰ্চেশ্যনত তেখেতৰ লগত কথা হৈছিল নিউজ 18ৰ আৰু তেতিয়া সেই তাত বিস্মিতা গগৈ ক'লে যে কৈ তেখেতে সদৰিছে যে বিজেপিত যোগদান নকৰে বিস্মিতা গগৈয়ে বিজেপিত যোগদান নকৰে বিস্মিতা গগৈ এই কথা বিস্মিতা গগৈয়ে স্বয়ং বিজেপি নিউজ 18ক জনাইছে কিন্তু নিলয় বিস্মিতা গগৈ কিন্তু সম্পূৰ্ণ নিষ্ক্ৰিয় হৈ আছিল ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ছোৱাত কোনো ধৰণৰ সক্ৰিয়তা তেওঁৰ দেখিবলৈ পোৱা হোৱা নাছিল বিগত সময়ছোৱাত হয় জয়ন্ত ইয়াৰ আগতেও কিন্তু অকল ৰাহুল গান্ধী বুলি নহয় তাৰ আগতেও কিন্তু বিস্মিতা গগৈ বহুদিনৰ পৰাই কংগ্ৰেছত একেবাৰে নিষ্ক্ৰিয় কোনো সভাই মেলে বিস্মিতা গগৈ ডাঙৰীক দেখা পোৱা যোৱা নাছিল বা কোনো তেনেকুৱাকৈ কংগ্ৰেছত তাৎপৰ্যপূৰ্ণক যি মিটিং সভা আছিল তাতো কিন্তু বিস্মিতা গগৈক দেখা পোৱা যোৱা নাছিল আমাৰ এটা শ্ব'ত বিস্মিতা গগৈ যেতিয়া আমি সুধিছিলোঁ যে আপুনি কংগ্ৰেছক নিষ্ক্ৰিয় আপোনাৰ কথা কংগ্ৰেছে শুনে নে নুশুনে তেতিয়া তেখেতে কৈছিলে যে কংগ্ৰেছৰ বৰ্তমান যি লিডাৰশ্বিপ আছে সেই লিডাৰশ্বিপে কিন্তু বিস্মিতা গগৈ অকল কেৱল মাত্ৰ বিস্মিতা গগৈ নহয় বিস্মিতা গগৈৰ নিচিনাকৈ আৰু কেইগৰাকীমান নেতা বা প্ৰাক্তন মন্ত্ৰীৰ কথাও কিন্তু কংগ্ৰেছে নুশুনা হৈছে তেখেতসকলৰ মতামত কংগ্ৰেছে নোলোৱা হৈছে লগতে তেখেতে আমি তেতিয়া সুধিছিলোঁ যে বৰ্তমানৰ যি লিডাৰশ্বিপ ভূপেন বৰাৰ নেতৃত্ব সেই ভূপেন বৰাৰ নেতৃত্ব কেনে দেখে বা কি ভাবে সেই নেতৃত্বৰ কথা তেতিয়া বিস্মিতা গগৈ ডাঙৰীয়ে কৈছিল যে ভূপেন বৰা ডাঙৰীয়া যোগ্য মানুহ কিন্তু কথাটো হ'ল যে লিডাৰশ্বিপ কোৱালিটি তেখেতৰ নাই সকলোকে একেলগে লৈ আগবঢ়াৰ তেখেতৰ যি ক্ষমতা সেই ক্ষমতা বা সেই দক্ষতা তেখেতৰ নাই বনস্পত গৌৰৱ গগৈ সেই তেখেতৰ গৌৰৱ গগৈ যদি সেই স্থানত থাকিলে হয় বা গৌৰৱ গগৈ তেনেকুৱা ক্ষমতা বা দক্ষতা আছে সকলোকে লৈ সকলোৰ পৰামৰ্শৰ মতামত লৈ আগুৱাই যোৱাৰ তেতিয়াই কিন্তু এটা উমান পোৱা গৈছিলে যে হয়তো বিস্মিতা গগৈ কংগ্ৰেছত বৰ সন্তুষ্ট নহয় আৰু খুব সোনকালে হয়তো কংগ্ৰেছৰ চাউনি এৰি আন অন্য দললৈ যাব পাৰে আৰু ঠিক তেনেধৰণে ইয়াৰ আগতো বহুবাৰ কিন্তু চৰ্চালৈ আহিছিল খুমটাই বিধায়কগৰাকী প্ৰাক্তন বিধায়কগৰাকী আৰু কালি ৰাতিৰ পৰাই চৰ্চিত যে বিস্মিতা গগৈ বিজেপিত যোগদান কৰিব কিন্তু আজি পুৱা কিছুক্ষণৰ আগে এক হোৱাটছআপ বাৰ্তাই বিস্মিতা গগৈ ডাঙৰীয়ে জনাইছে যে বিজেপিলৈ নেযায় বিস্মিতা গগৈ নিশ্চয় বিজেপিলৈ নাযায় লগতে নিলয় আপুনি জনালে আপোনাৰ অনুষ্ঠানত কি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল নেতৃত্বক লৈ প্ৰশ্ন উত্থাপন কৰিছিল সন্তুষ্ট নহয় নেতৃত্বক লৈ বা কংগ্ৰেছত নিজৰ মতামত ৰখাৰ পৰিৱেশ নাই বুলি ইত্যাদি বিভিন্ন কথা প্ৰকাশ কৰিছিল কিন্তু তাৰ মাজত এই খবৰ কিন্তু ওলাই আছে মাজে সময়ে লোকসভা নিৰ্বাচনক লৈ যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱা নাছিল তেতিয়া কলিয়াবৰ সমষ্টিক লৈও চৰ্চাত আহিছিল বিস্মিতা গগৈৰ নাম যে বিজেপিৰ পৰা প্ৰাৰ্থী হ'ব পাৰে বিস্মিতা গগৈ ইত্যাদি বিভিন্ন ধৰণৰ চৰ্চা বিগত সময়ৰ পৰা চলিয়ে আহিছে বিস্মিতা গগৈক লৈ নিলয় আমি পুনৰ যোগাযোগ স্থাপন কৰিম আমাৰ ডেপুটি এডিটৰ নীল ভট্টাচাৰ্যৰ সৈতে কিন্তু এইখিনি মুহূৰ্তত টেলিফোনিক বাৰ্তালাপত আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত এই বাতৰি খণ্ডন কৰিছে এই খবৰ নচ্ছাত কৰিছে বিস্মিতা গগৈ 2011 চনত বিধানসভালৈ নিৰ্বাচিত হৈ আহিছিল বিস্মিতা গগৈ এটা কংগ্ৰেছ পৰিয়ালৰ বোৱাৰী জীৱকান্ত গগৈৰ বোৱাৰী যি 3 বাৰকৈ খুমটাই সমষ্টিত প্ৰতিনিধিত্ব কৰিছিল এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ বোৱাৰী বিস্মিতা গগৈ 2011 চনত নিৰ্বাচিত হোৱাৰ পিছত 2015 চনত সাংস্কৃতিক বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছিল প্ৰাক্তন সাংস্কৃতিক মন্ত্ৰী পৰৱৰ্তী সময়ছোৱাত তেওঁক মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰা হৈছিল কিন্তু শেহতীয়াকৈ অতি নিষ্ক্ৰিয় হৈ আছিল বিস্মিতা গগৈ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচীৰ পৰা আঁতৰি আছিল বিস্মিতা গগৈ আৰু সেই বিস্মিতা গগৈক লৈ এই বাতৰি যে কাইলৈ বিস্মিতাই যোগদান কৰিব পাৰে বিজেপিত কিন্তু এই খবৰ খণ্ডন কৰিছে প্ৰাক্তন মন্ত্ৰীগৰাকী
আৰু ইফালে আনুষ্ঠানিকভাৱে কংগ্ৰেছ ত্যাগ কৰি কাইলৈ বিজেপি যোগদান কৰিব অংকিতা দত্তই দীৰ্ঘদিন ধৰি কংগ্ৰেছ হাইকমাণ্ডৰ পৰা ন্যায় বিচাৰি বঞ্চিত হৈছিল প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ কন্যা অংকিতা দত্ত বৰং নিৰ্যাতনৰ ন্যায় বিচাৰিবলৈ গৈ দলৰ পৰাই নিলম্বিত হৈছিল অংকিতা অৱশেষত কংগ্ৰেছ ত্যাগ কৰি গেৰুৱা বহন পিন্ধিবলৈ সাজু হ'ল অংকিতা দত্ত ভাৰতজোৰা ন্যায় যাত্ৰাৰ সময়ত শিৱসাগৰৰ আমগুৰিত ৰাজনৈতিক ন্যায় বিচাৰি ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে প্ৰতিবাদ কৰিছিল যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰীগৰাকী কিন্তু ৰাহুল গান্ধীৰ সাক্ষাত নাপাই কান্দোনত ভাগি পৰিছিল অংকিতা কেমেৰাৰ সন্মুখত হুক ঘুকাই কান্দিছিল অংকিতাই ৰাহুল গান্ধীৰ পৰা ন্যায় পাব বুলি আশাবাদী আছিল অংকিতা দত্ত নিজৰ স্থিতিত অটল থাকি নিজকে মনে প্ৰাণে কংগ্ৰেছী বুলি দাবী কৰিছিল অংকিতা দত্তই যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিয়ে চলোৱা শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ বিৰুদ্ধে ক্ষোভ উজাৰি কংগ্ৰেছৰ পৰা নিলম্বিত হৈছিল অংকিতা দত্ত উল্লেখযোগ্য যে প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ কন্যা হিচাপে উত্তৰাধিকাৰী হৈ কংগ্ৰেছলৈ আহিছিল অংকিতা দত্ত দুবাৰকৈ আমগুৰি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতাও কৰিছিল 2021 চনতো তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছিল অগপৰ প্ৰাৰ্থীগৰাকীৰ সৈতে অংকিতা দত্তৰ 5000 ভোটৰ ব্যৱধানত পৰাস্ত হৈছিল অংকিতা দত্ত আৰু ন্যায় বিচাৰি অৱশেষত উপেক্ষিত হ'বলগীয়া হ'ল আৰু তাৰেই বাবে আৰু সেই অন্যায়ৰ পৰিপ্ৰেক্ষিতত অংকিতা দত্তই এতিয়া বিজেপিত যোগদান কৰিবলৈ সাজু হৈছে কেৱল অংকিতা দত্তই নহয় কেইবাজনো কংগ্ৰেছী নেতাই বিজেপিত যোগদান কৰা সন্দৰ্ভত মন্ত্ৰী অজন্তা নেওগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দলৰ নীতি আদৰ্শ গ্ৰহণ কৰিব বিচৰা প্ৰতিজনকেই স্বাগতম তেওঁলোকক বিজেপিয়ে আদৰিবলৈ সাজু ফটা বাঁহ কেতিয়াও জোৰা নালাগে বুলি কংগ্ৰেছক কটাক্ষ কৰি মন্ত্ৰী অজন্তা নেওগে কয় যে কংগ্ৰেছ নিঃশেষ হৈ আহিছে আৰু প্ৰধানমন্ত্ৰীৰ নীতি আদৰ্শৰ প্ৰতি সকলো আকৰ্ষিত হোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অজন্তা নেওগে মহিলা শক্তি আৰু কাইলৈৰ পৰা আৰু বৃদ্ধি পাব কাৰণ অংকিতা দত্ত আহিব বিস্মিতা গগৈ আহিব চাওক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ৰাজনৈতিকভাৱে মহিলাসকলক সবলীকৰণ কৰিবৰ কাৰণে আজি এটা একদম সাংঘাতিক ধৰণে 33% ৰিজাৰ্ভেশ্যনে কৰিছে বিলখন পাৰ্লিয়ামেণ্ট আৰু কি ক'ব লগা আছে যে ভাৰতীয় জনতা পাৰ্টীয়ে মুখেৰে মহিলা সবলীকৰণ নকয় তেওঁলোকে ৰাজনৈতিকভাৱে একেবাৰে পাৰ্লিয়ামেণ্টত বিল কাচ কৰি এই কথা প্ৰমাণ কৰিছে আনহাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অংকিতা দত্তৰ বিজেপি গমন সন্দৰ্ভত অংকিতা দত্ত বিস্মিতা গগৈ বিজেপিলৈ আগমন অহা 28 তাৰিখে কিছু ব্যক্তি আমাৰ দলত যোগদান কৰিব কোন কোন যোগদান কৰিব তালিকাখন মোৰ হাতত নাই কিন্তু 28 তাৰিখেও যোগদান কৰিব আৰু ফেব্ৰুৱাৰী মাহতো যথেষ্ট ব্যক্তিয়ে যোগদান কৰিব কিন্তু আমি ৰাজনৈতিক ব্যক্তিত্ব অৰাজনৈতিক ব্যক্তিৰ ওপৰত বেছি গুৰুত্ব দিছোঁ আমি দুপৰৰ সংবাদৰ সম্প্ৰচাৰ অব্যাহত ৰাখিম লৈছোঁ এটা বাণিজ্যিক বিৰতি